কবিতাৰ শিৰোনাম সৃষ্টি, কবি গিৰীশ বৰুৱা। এতিয়া সকলো বন্তি নুমুৱাই দিয়া হওক, কাৰণ মই সৃষ্টি কৰিব খুজিছোঁ এয়া নতুন কবিতা। ইয়াত এখন হাবি থাকিব, এখন নদীও থাকিব, এজোপা কপৌ ফুল ফুলি থাকিব আৰু চৰায়ে তাত গীত গাব, আৰু এটা ভূঁইকঁপে পৃথিৱী কঁপাই যাব। সাগৰৰ বুকুত উত্তাল জোৱাৰ উঠিব, মাত্ৰ নাথাকিব বেলি বা জোন। মোৰ হৃদয় কলি কলি জ্বলিব এক দীপ্তিহীন বন্তি, তাৰেই পোহৰত মই ৰচিম এটা নতুন কবিতা।